দিলে ভৰাই হৈছে লাইভ তেনেকৈ গৈ আছে চাওঁ Hello guys, good morning. Welcome back to my brand new vlog. আৰু আজিৰ শেষৰ দিন তাৰপিছত আজি ঘৰলৈ যাওঁ নে কাইলৈ ঘৰলৈ যাওঁ চাই ল'ব লাগিব তো আজি শেষৰ দিনত কিনো কাম হৈ আছে কিমানখিনি আমাৰ আগবাঢ়িলে কিমানখিনি শিফটিং হ'ল তো এইখিনি দেখাবলৈ চেষ্টা কৰিম যিমানখিনি সময় পাৰোঁ আপোনালোকে ভিডিঅ'বিলাক চাইছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰিলে অন্য এটা ভিডিঅ' বনাবলৈ ভাল লাগে তো বেছি দেৰি নকৰি বলক ভিডিঅ'টো আজি আৰম্ভ কৰি দিওঁ তো বন্ধুসকল আমাৰ পুৰণা সাইডৰ পৰা প্ৰায়বিলাক বস্তু গৈয়ে শেষ হ'ল আৰু এয়া মাৰ্চ পাৰ্ট পিচ আৰু এটা আছে আমাৰ FM পাৰ্টটো আছে আৰু আজি এইটো খুলি মেলি পঠাম আৰু ইয়াৰ পৰা মেইন বস্তুটোৱে আছে আৰু বাকিখিনি গৈ শেষ হ'ল টেং চেং এইবিলাক গৈ শেষ হ'ল আৰু আছে আমাৰ বাংক হাউচবিলাক য'ত মানুহ থাকোঁ আমি দিলে সোমাই ইমান ডাঙৰ গাঁতটো দেখি নেপেলাই আৰু ড্ৰাইভাৰকো ৰখিব নোৱাৰি ফিল্ডখনো বেয়া সাউন্ড শুনক আপোনালোকে কেনেকুৱা ডেঞ্জাৰ সাউন্ড দিছে মানে ইয়াৰ পৰা তেল গৈ আছে কুডেল গৈ আছে আৰু আপোনালোকে সেইদিনাখন সুধিছিলে যে মোক তেল গ'লে কেনেকুৱা গৰম হয় নে ঠাণ্ডা হয় যদি তেল গৈ থাকে নহয় পুৰা গৰম হৈ থাকে যদি গেছ যায় ঠাণ্ডা হৈ থাকে আৰু তো গাইজ কালি ৰাতি ভিডিঅ'টো সম্পূৰ্ণ কৰিব নোৱাৰিলোঁ সম্পূৰ্ণ মানে বেছি দীঘল মানে ভিডিঅ'টো ইমান ভাল নহ'ল আৰু আপোনালোকে যিমান পাৰে মোৰ চেনেলটো শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব কালি ৰাতিয়ে আহিলোঁ মই আৰু কাৰণ লগৰ এজনৰ বাপেকৰ শ্ৰাদ্ধ আছিলে তো সেইকাৰণে যিটো সকাম পাতে দহা পাতে তো দহা আছিলে সেইকাৰণে ৰাতিয়ে আহিলোঁ চ' নাহিলেও বেয়া পাব আৰু কাৰণ লগৰ বহুত কামত মোকো তেওঁ হেল্প কৰি থৈছে সেইকাৰণে ভাবিলোঁ দেখা এটা দিওঁ বুলি আৰু কালি মোৰ লাষ্ট ডিউটি হৈছিলে সেইকাৰণে আহিলোঁ আৰু এতিয়া ঘৰত আৰু দেখিছিলে আৰু কিমানখিনি কষ্ট কৰিবলগীয়া হ'ল আমাৰ এই মুভৰ কাৰণে আৰু এতিয়া আৰু মই যাম আৰু কেইদিনমানৰ পাছত 14-15 দিনমানৰ পাছত ডিউটিলৈ যাম আৰু আমাৰ মই যিখন স্কুলত পঢ়িছিলোঁ সেইখন সোণালী জয়ন্তী আছে তাতো কি আছে কেনেকুৱা আয়োজন হৈছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব মোৰ চেনেলটোলৈ যদি নতুনকৈ আছে ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে ভিডিঅ'বিলাক চাইছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব অনুৰোধ কৰিছোঁ তো লগ পাম অন্য এটা ভিডিঅ'ত জয় অসম